নিয়মন কর্তৃপক্ষ শৃঙ্খলাবদ্ধভাবে একাগ্রতারে কাম করিছিল তেতিয়া নিজৰ এই সপোনটো এদিন নহয় এদিন সফল হবই তুমি যদি যিকোনো প্ৰফেশ্যনত তোমাৰ এটা ইচ্ছা আছে তুমি ডাক্তৰ হ'ব পাৰা তুমি ডাক্তৰ হোৱা তোমাৰ সপোন থাকিব পাৰে তোমাৰ ইঞ্জিনিয়াৰ হোৱা সপোন থাকিব পাৰে তোমাৰ সাংবাদিক হোৱাৰ সপোন থাকিব পাৰে কোনোবাৰ মিনিষ্টাৰ হোৱাৰ সপোন থাকিব পাৰে কিন্তু আজিৰ তাৰিখত তোমাৰ সপোনটো চুবলে তোমাৰ সপোনটো আকাশত আছে সেইটো চুবগে লাগিব তাৰ কাৰণে তুমি উৰিব লাগিব আৰু সেই উৰাৰ কাৰণে তুমি কষ্ট কৰিব লাগিব আৰু আজিৰ তাৰিখত তোমালোকৰ আটাইতকৈ কষ্ট কৰাৰ কামটো হৈছে অধ্যয়ন তোমালোকৰ যি পাঠ্যক্ৰম সেই পাঠ্যক্ৰম সম্পূৰ্ণৰূপে একাগ্ৰতাৰে তোমালোকে অধ্যয়ন কৰিবই লাগিব আৰু তাৰ উপৰিও তোমালোকে এই বাহিৰৰ জগতখনৰ কথা তোমালোকে জানিব লাগিব তোমালোকৰ শাৰীৰিক মানসিক দুয়োটা দিশতে তোমালোকে নিজক সমানে আগুৱাই নিব লাগিব শাৰীৰিক আৰু মানসিক দুইটা দিশত যেতিয়া তোমালোকে সমানে আগুৱাই নিবা তেতিয়া তোমালোকৰ যিটো আকাশ চোৱাৰ যিটো সপোন সেই সপোন এদিন নহয় এদিন সফল হবই তাত কোনেও বাধা দিব নোৱাৰে সেই বাধা অতিক্ৰম কৰাৰ একমাত্ৰ শক্তি আছে তোমাৰ নিজৰ গাত গম পাইছা একমাত্ৰ শক্তি আছে তোমাৰ নিজৰ গাত তোমাৰ মনত তোমাৰ মগজুত তোমাৰ দেহত তোমাৰ মন মগজু আৰু দেহ যদি একাগ্ৰতাৰে প্ৰত্যক্ষ নিষ্ঠাৰে তুমি যদি কামখিনি কৰি যোৱা তোমালোকৰ কাৰোবাৰ আই পি এছ হোৱাৰো যদি সপোন আছে কাৰোবাৰ ডক্টৰ হোৱাৰ কাৰোবাৰ সাংবাদিকত হোৱাৰ যিকোনো সপোন কোনেও ৰোধ কৰিব নোৱাৰে তোমালোকৰ সেই ৰাস্তাটোত কোনোদিনে বাধা সৃষ্টি কৰিব নোৱাৰে আৰু বাধা যদি আহে তোমাৰ সেই মন মগজু শৰীৰ সকলো একগোট হৈ যেতিয়া সি শক্তি প্ৰয়োগ কৰিব সেই বাধা উপৰি যাব গতিকে আমি এখন দেশৰ নাগৰিক হিচাপে আমাৰ প্ৰথম কৰ্তব্য হ'ব কি আজিৰ তাৰিখত তোমালোকে তোমালোকৰ ভৱিষ্যতক লৈ এটা ভাল সপোন দেখা আৰু সপোন দেখাৰ সেই ৰাস্তাটোত আহি পৰা বাধাবিলাক তোমালোকে অতিক্ৰম কৰিব লাগিব কোনো কাৰণতে যাতে সেই বাধাবিলাকে তোমালোকক সেই সপোনৰে সপোন পোৱাৰ আগতে তোমালোকক সহায় দিব নোৱাৰে সেইটো তোমালোকে নিজেই চেষ্টা কৰিব লাগিব আৰু তোমালোকৰ এই যে সপোনবিলাক সফল হোৱা মানেই এগৰাকী দেশৰ এগৰাকী সফল নাগৰিক হবা আৰু সকলো নাগৰিকে নিজৰ নিজৰ কৰ্মৰ দ্বাৰা আমাৰ জাতিটোৰ বাবে আমাৰ সমাজখনৰ বাবে আমাৰ দেশখনৰ বাবে সেৱা আগবঢ়োৱা হ'ব মই যদি এজন শিক্ষক মই শিক্ষকতাটো ভালদৰে কৰিছোঁ মোৰ ছাত্ৰ ছাত্ৰীক যি শিক্ষা দিব লাগে সেই শিক্ষা যদি সঁচা অৰ্থত হৈছে দিছোঁ সেয়া হৈছে মোৰ দেশলৈ মোৰ জাতিলৈ মোৰ সমাজলৈ আগবঢ়োৱা বৰণ মই যদি এজন পুলিচ বিষয়া মোৰ যি কাম সেই কাম যদি মই খুব সুন্দৰকে নিয়াৰিকে দায়িত্ব সহকাৰে নিষ্ঠাৰে পালন কৰোঁ সেয়া হ'ব মোৰ জাতি দেশ আৰু সমাজলৈ আগবঢ়োৱা বৰঙণি আৰু আমাৰ দেশে আমাৰ জাতিয়ে আমাৰ সমাজে আমাক বহুত দিছে আজি আমাৰ এই সমাজখনে এইটো মোক এটা পৰিচয় দিছে আজি মোৰ চৰকাৰখনে মোক এখন কাৰ্ড দিছে এইখন কাৰ্ড দিছে এইখন হৈছে মোৰ সাংবাদিকতাৰ কাৰ্ড চৰকাৰে দিছে ইয়াত এইটো ইয়াত লিখা আছে ৰিকগনাইজ জাৰ্নেলিষ্ট বাইদেউহঁতক আজিৰ তাৰিখত ইয়াত ছাত্ৰ ছাত্ৰীক পঢ়োৱাৰ বাবে পাৰিশ্ৰমিক দিছে চৰকাৰখনে মোৰ সমাজে চব দিব আৰু মই একো নিদিম তেনেকুৱাটো হ'ব নোৱাৰে
নিজৰ যি কর্তব্য সেই কর্তব্যৰ মাজেৰে আমি যদি আগবাঢ়ি যাওঁ সকলোকে আমি যি দিব লাগে সমাজক যি দিব লাগে দেশক যি দিব লাগে আমি তেওঁ দিয়া হ'ম এগৰাকী যদি খেতিয়কে খুব সুন্দৰকে যদি খেতি কৰিছে সেই খেতিৰ মাজেৰে তেওঁ সমাজ সেৱা কৰা হৈছে সেই খেতিৰ মাজেৰে তেওঁ দেশ সেৱা কৰা হৈছে গম পাইছা গতিকে আমি নিজৰ নিজৰ কামবিলাক সুন্দৰকে কৰি যাব লাগে ভালকে কৰি যাব লাগে তোমালোকৰ এই বয়সটো হৈছে অধ্যয়ন কৰা বয়স নিজক গঢ় দিয়াৰ বয়স আৰু এই গঢ় দিয়াৰ কামটো তোমালোকক চৰকাৰে কিমান সুবিধা দিছে চৰকাৰে দিছে নাই কিতাপ পত্ৰৰ পৰা আদি কৰি আজিকালি স্কুটিলৈকে দিছে এইখিনি দিছে দিয়াৰ পিছত তোমালোকে যদি তোমালোকৰ কাম সুন্দৰকৈ আগবঢ়াই নিনিয়া দেশখনৰ ভৱিষ্যতটো যদি তোমালোকে হাত পাতি নধৰা তেনেহ'লে তোমালোকে দেশৰ বাবে একো কৰাই নহ'ব আনকি নিজৰ বাবেও একো কৰা নহ'ব আচলতে আমি সমাজ সেৱা কৰিবৰ কাৰণে বেলেগকে একো কৰিব নালাগে দেশ সেৱা কৰিবৰ কাৰণে বেলেগকে একো কৰিব নালাগে নিজৰ যিখিনি কাম আছে মই যদি সাংবাদিক হয় মোৰ সাংবাদিকতাটো যদি মই সুন্দৰকে কৰি যাওঁ মই দায়িত্ব সহকাৰে কৰোঁ কৰ্তব্য নিষ্ঠা যদি মোৰ থাকে তেনেহ'লে সেয়াই হ'ব দেশ সেৱা সেয়াই হ'ব জাতি সেৱা তোমালোকৰ বাবে এই যে ভালকে তোমালোকে পঢ়িবা এখন সুন্দৰ সমাজ গঠন কৰিবা তোমালোকে সেয়াই হ'ব তোমালোকৰ জাতি সেৱা এগৰাকী তোমাৰ যদি ভৱিষ্যতত ইঞ্জিনিয়াৰ হোৱা ইঞ্জিনিয়াৰ হৈ তোমাৰ কামখিনি যেতিয়া ভালকে কৰি নিবা সেয়াই হ'ব জাতি সেৱা দেশ সেৱা আৰু এগৰাকী দেশৰ সু নাগৰিক